বিজেপি দলে চাহ জনগোষ্ঠীসকলক শোষণ আৰু বঞ্চনা কৰি আহিছে। নিৰ্বাচন আহিলেই চাহ জনগোষ্ঠীৰ ভূত বিচাৰি আহে ৰাজনৈতিক দলৰ নেতা পালি নেতাসকলে। নিৰ্বাচনৰ আগে আগে বিভিন্ন আঁচনিৰ প্ৰলোভন দি বিজেপি দলে চাহ জনগোষ্ঠীসকলক শোষণ আৰু বঞ্চনা কৰি আহিছে। তেজপুৰ চহৰৰ পৰা 25 কিলোমিটাৰ নীলকৰ বালিপুৰৰ হোটেল অৰুণাচলত আদিবাসী উন্নয়ন সমাজ অসমৰ সৌজন্যত সভাপতি প্ৰেম চাগেনহৰৰ সভাপতিত্বত অনুষ্ঠিত হোৱা সভাত আদিবাসীসকলৰ দীৰ্ঘদিনীয়া বিভিন্ন সমস্যা আলোচনা কৰি বিৰোধী ঐক্যমঞ্চৰ প্ৰতিনিধিসকলে এইদৰে ক্ষোভ উজাৰে। আম আদমি পাৰ্টিৰ শোণিতপুৰ জিলাৰ সভাপতি পুতুল বৰাই তেওঁৰ ভাষণত কয়, বিজেপি দলে যোৱা নিৰ্বাচনৰ পূৰ্বেই চাহ শ্ৰমিকসকলৰ দৈনিক মজুৰি 250 টকাৰ পৰিৱৰ্তে 350 টকা কৰা হ'ব, এছটিৰ মৰ্যাদা দিয়া হ'ব বুলি দিয়া বিভিন্ন প্ৰতিশ্ৰুতি আজি পৰ্যন্ত পালন কৰিব পৰা নাই। তেওঁ শ্ৰমিকসকলৰ বিভিন্ন সমস্যাৰ বিষয়ে উল্লেখ কৰি আগন্তুক নিৰ্বাচনত বিজেপি দলক উৎখাত কৰাৰ বাবে সকলোকে ঐক্যবদ্ধভাৱে কাম কৰিবলৈ আহ্বান জনায়। কংগ্ৰেছৰ জিলা সভাপতি দুলু বৰকাকুটিয়ে কয়, দেশত এতিয়া গণতন্ত্ৰ নাই, নাগৰিকৰ বাক স্বাধীনতা ৰোধ কৰা হৈছে। এতিয়া ইডি চিবিআই লগাই নাগৰিকৰ কণ্ঠ ৰোধ কৰা হৈছে। তেওঁ কয় যে দেশৰ সম্পদসমূহ বিক্ৰী কৰি ধাৰ লৈ চৰকাৰ চলোৱা বিজেপিয়ে কৰ্ম সংস্কৃতি গঢ়াৰ পৰিৱৰ্তে ঘোষণা কৰা আঁচনিবোৰ নিৰ্বাচনৰ পিছতে বন্ধ হৈ যাব। বিজেপিয়ে চাহ জনগোষ্ঠীৰ সমস্যা সদায় সমস্যা হৈ থকাটোৱে বিচাৰে। আগন্তুক নিৰ্বাচনত বিজেপিক উৎখাত কৰাৰ বাবে চাহ জনগোষ্ঠীসকলৰ ভোট যাতে বিভাজন নহয় তাৰ বাবে তেওঁ সকলোকে সতৰ্ক হ'বলৈ আহ্বান জনায়। অসম জাতীয় পৰিষদৰ পৰা যোৱাটো নিৰ্বাচনত ৰঙাপাৰা সমষ্টিৰ পৰা প্ৰতিদ্বন্দ্বিতা কৰা অজয় তাঁতীয়ে আক্ষেপ কৰি কয়, আদিবাসীসকলৰ উন্নয়নৰ বাবে বহু আশা কৰি চাহ জনগোষ্ঠীৰ যুৱক পল্লৱলোচন দাসক MP আৰু ৰঙাপাৰা বিধানসভা সমষ্টিত কৃষ্ণ কমল তাঁতীক বিধায়ক নিৰ্বাচিত কৰা হৈছিল। কিন্তু অতি পৰিতাপৰ বিষয় যে তেওঁলোকে এতিয়া সম্পত্তিৰ পাহাৰ গঢ়াতহে ব্যস্ত। আদিবাসীসকলৰ খবৰ ল'বলৈ তেওঁলোকৰ এতিয়া সময় নাই। চাহ জনগোষ্ঠীসকলক বিজেপিয়ে অৱহেলা কৰা অন্যতম এক দৃষ্টান্ত দাঙি ধৰি তেওঁ কয় যে ৰাম মন্দিৰ প্ৰতিষ্ঠা কৰা দিনা দেশৰ প্ৰশাসনিক তথা সাংবিধানিক মুৰব্বী আদিবাসী নেত্ৰী ভাৰতৰ ৰাষ্ট্ৰপতি দ্ৰৌপদী মুৰ্মুক কিন্তু আমন্ত্ৰণ কৰা নহ'ল। আগন্তুক নিৰ্বাচনত এইবাৰ চাহ জনগোষ্ঠীসমূহে সময়োচিত উত্তৰ দিব আৰু ইয়াৰ বাবে সকলোকে একত্ৰিত কৰা হৈছে বুলি কয়। সভাত বিৰোধী দলৰ উপস্থিত প্ৰতিনিধিসকলে বৰ্তমান চৰকাৰৰ কাম কাজত অতিষ্ঠ হৈ সকলোৱে আৱেগিকভাৱে বক্তব্য ৰখা পৰিলক্ষিত হৈছে। আপোনালোকে চাওক, আমাৰ তেওঁলোকে গম পোৱা নাই, তেওঁলোকে একচুৱেলি কাৰেণ্ট যে চলি আছে সেইটো গম পোৱা নাই, তেওঁলোকে ওপৰত উৰি আছেতো। আপোনালোকে দেখিব যে আজিৰ তাৰিখত আপোনালোকে সকলো জেগাত গ'লে দেখিব যে মানুহ ক্ষোভিত হৈ আছে। আজি কৰ্মচাৰীয়ে হওক বা শ্ৰমিকেই হওক, আজি অংগনাবাদী কৰ্মীয়ে হওক, আজি কণ্ট্ৰল দোকানীয়ে হওক, আজি হোমগাৰ্ডৰ কৰ্মচাৰীসকলেই হওক, প্ৰতিটো স্তৰৰ যিবিলাক কৰ্মী, সাধাৰণ কৰ্মী, সেই সাধাৰণ কৰ্মীসকল ক্ষোভিত হৈ আছে। তেওঁলোকে যিমানেই আঁচনি দিয়ক, সেই আঁচনিৰ দ্বাৰা তেওঁলোকে কেতিয়াও ৰাইজৰ ক্ষোভটো মষিমূৰ কৰিব নোৱাৰে। কাৰণ আপোনালোকে ৰাইজেও গম পাইছে যে আঁচনি দি আছে কিন্তু অন্য হাতেদি লোন লৈ আছে। আজি প্ৰতিটো আমাৰ পইচা লৈ, আমাৰ ওপৰত ঋণ দি পেলাই আমাকে আকৌ ললিতক খুৱাই আছে। গতিকে এইবিলাক কথা ৰাইজে বুজি পাইছে। গতিকে ৰঞ্জিত নামটো আমি শুনিছো, কিন্তু আপোনালোকে চাব, আচলতে ৰঞ্জিতক দিয়ে যে মুখ্যমন্ত্ৰী মহোদয় আহি নিজে ইয়াত নিৰ্বাচন খেলে, কোনোবা আহি খেলে, সেইটো আমাৰ লুকআউট নহয়। কিন্তু আমি এবাৰ সম্পূৰ্ণভাৱে প্ৰস্তুত হৈ আছো, দুইটো ঐক্যমঞ্চত আমি এবাৰ সবল, আমি সমূহীয়াভাৱে এবাৰ ফাইট দিম, সেইটো একদম 100% খাটাং। তেজপুৰৰ পৰা ৰবীন্দ্ৰ কুমাৰ বৰাৰ প্ৰতিবেদন, PI News।